আৰু দোকানকেইখনৰ অৱস্থাও খুব ভাল নহয়, ল'ৰা ছোৱালীৰ সংখ্যাও কম, কেইখনমান চানা বা কিবাহৰ দোকান হয় কিতাপৰ পৰিৱৰ্তে, কিন্তু সেই চানা বা কিবাহত ল'ৰা ছোৱালীৰ ভিৰটো অলপমান বেছি হয় তাতে। আৰু সন্ধিয়া সন্ধিয়া প্ৰতিযোগিতা হয়, প্ৰতিযোগিতা দুবাৰমান মই আহিছোঁ, সন্ধিয়া প্ৰতিযোগিতাতো আহিছোঁ, কিন্তু এইবাৰৰ প্ৰয়াসটো এনেকুৱা লাগিছে তেওঁলোকে হয়তো তলে তলে কিছু মজবুত হৈছে বা তেওঁলোকৰ মনৰ সংস্থাটোৱে কিতাপৰ উৎসৱৰ যিটো প্ৰয়াস কৰিছে এই প্ৰয়াসটো বহুত উচ্চস্তৰীয় চিন্তা, আৰু এই প্ৰয়াসত তেওঁলোকে আমাক যেনেধৰণে সসন্মানেৰে নিমন্ত্ৰণ কৰিলে আৰু তেওঁলোকৰ গোটেই কথাখিনি ব্যক্ত কৰিলে, ব্যক্ত কৰাৰ পিছত আমি দেখিলোঁ যে ইমান এটা মহান কাম তেওঁলোকে কৰিবলৈ ওলাইছে, আৰু এই মহান কামখিনিত আমি শিক্ষক শিক্ষয়িত্ৰীসকলে, আমি বিদ্যালয়সমূহে, বিদ্যালয়ৰ অভিভাৱকসমূহে, আমাৰ স্কুল মেনেজিং কমিটিয়ে, মাতৃগতে গোটেইখিনিয়ে যদি সহযোগিতা কৰোঁ তেওঁলোকৰ এই যিটো মহান প্ৰয়াস, এই প্ৰয়াসটো বহু ক্ষেত্ৰত আগবাঢ়ি যাব আৰু আমাৰ সমাজখন অতি উন্নতৰ পৰা উন্নত স্তৰলৈ গতি কৰিব, এইয়ে কামনাত আমি শিক্ষক শিক্ষয়িত্ৰীসকলে আৰু মই নিজেও এই প্ৰয়াসত খুব আন্তৰিকতাৰে যোগদান কৰিছোঁ। আমাৰ চেঙা প্ৰাথমিক শিক্ষাখণ্ডৰ অন্তৰ্গত আমাৰ যিখিনি আমাৰ 8-9টা সমন্বয় কেন্দ্ৰ আছে, সেই সমন্বয় কেন্দ্ৰৰ অন্তৰ্গত গোটেইখিনি শিক্ষক শিক্ষয়িত্ৰী, বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি সভানেত্ৰী, গোটেইখিনি সমন্বয়ক, মই সহিতে গোটেইখিনি আমি উপস্থিত হৈছোঁ। আৰু এই ভিক্টৰ গ্ৰুপৰ যি সৰুক্ষেত্ৰী গ্ৰন্থমেলা, বৃহত্তৰ সৰুক্ষেত্ৰী অঞ্চলক লৈ এই গ্ৰন্থমেলাখন যথেষ্ট মানে উন্নতি সাধন কৰিব বুলি মই ভাবোঁ। মই ৰাইজক সৰুক্ষেত্ৰী গ্ৰন্থমেলাত ৰাইজে যাতে এই কিতাপৰ মেলাত আহে, কিতাপ কিয় অধ্যয়ন কৰিব লাগে, কিতাপৰ পৰা কি লাভালাভ হয়, কিতাপৰ পৰা কেনেকুৱা বৌদ্ধিক জ্ঞান, সামাজিক জ্ঞান, বৈজ্ঞানিক জ্ঞান আহৰণ কৰিব পাৰি, এই বিষয়ে ৰাইজে গ্ৰন্থমেলাত আহি গ্ৰন্থমেলাৰ পৰা কিতাপ ক্ৰয় কৰি, কিতাপ পঢ়ি যাতে সমাজখন ভাল কৰিব পাৰে, তাৰ কাৰণে যাতে ৰাইজ আগবাঢ়ি আহে, আৰু এইটোৱে মই আহ্বান জনাম। আচ্ছা ঠিক আছে।